গুৱাহাটীত পুনৰ ভূ মাফিয়াক আটক কৰা হ'ল। বশিষ্ঠ আৰক্ষীৰ জালত পৰিছে ৰতন দেৱনাথ। বশিষ্ঠ থানা ৰুজু হৈ আছে কেইবাটাও গোচৰ। ৰতনৰ বিৰুদ্ধে আছে ভয় ভাবুকিৰে মাটি দখলৰ অভিযোগ। ৰতনৰ বিৰুদ্ধে হত্যাৰ চেষ্টা চলোৱাৰ অভিযোগ উত্থাপন হৈছে। পুনৰবাৰ জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ যে ভূ মাফিয়াৰ আটক কৰা হৈছে। গুৱাহাটীৰ ভূ মাফিয়াৰ দপদপনি পুনৰ এটা ভূ মাফিয়াক আটক কৰা হ'ল। বশিষ্ঠ আৰক্ষীৰ জালত পৰিছে ৰতন দেৱনাথ নামৰ এটা ভূ মাফিয়া। কেইবাটাও গোচৰ ৰুজু কৰা হৈছে বশিষ্ঠ থানাত। ৰতনৰ বিৰুদ্ধে ভয় ভাবুকিৰে মাটি দখলৰ অভিযোগ আছে। ৰতনৰ বিৰুদ্ধে হত্যা আৰু চেষ্টা চলোৱাৰ অভিযোগ উত্থাপন হৈ আছে। অৰুণাচল প্ৰদেশত পুনৰ ভূমিস্খলনে ৰাষ্ট্ৰীয় ঘাইপথেৰে যান বাহনৰ চলাচল ব্যাহত কৰি তুলিছে। কিছুদিন হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত ভূমিস্খলনে লৈছে ভয়ংকৰ ৰূপ। শেহতীয়াকৈ অৰুণাচল প্ৰদেশৰ চিয়াং জিলাৰ বাবুক গাঁৱৰ সমীপৰ 13 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত পাহাৰৰ মাটি খহি পৰিছে। ফলত ৰাষ্ট্ৰীয় ঘাইপথটোৰে পাছিঘাট পাংগিঙৰ মাজত যাতায়াত ব্যৱস্থা বন্ধ হৈ পৰিছে। ভূমিস্খলন হোৱা স্থানত এখন এম্বুলেঞ্চৰ লগতে শ শ যান বাহন মাজ বাটতেই আবদ্ধ হৈ পৰিছে। অৰুণাচল প্ৰশাসনে যাতায়াত সুচলৰ বাবে পথছোৱা তীব্ৰ গতিত মেৰামতিৰ কাম আৰম্ভ কৰিছে, যদিও মাজে মাজে মাটি খহি থকাৰ বাবে পথছোৱা পুনৰ মুকলি কৰিব পৰা নাই। ৰাজ্যৰ কেইবাখনো জিলাত অপৰিৱৰ্তিত বান পৰিস্থিতি। বিপদসীমাৰ ওপৰেৰে বৈছে কেইবাখনো নৈ উপনৈ। নিমাতীঘাট গোৱালপাৰা ধুবুৰীত বিপদসীমাৰ ওপৰেৰে বৈ আছে মহাবাহু ব্ৰহ্মপুত্ৰ। খোৱাঙত বুঢ়ীদিহিং, লখিমপুৰৰ চিচা পথাৰত দিক্ৰং, শিৱসাগৰ দিখৌ, নাঙল মৰাঘাটত দিচাং, এন টি ৰোড ক্ৰছিঙত জীয়াভৰলী নদী, ধৰ্মতোলত কপিলী, গোলকগঞ্জত সংকোচ নদী, কৰিমগঞ্জত কুচিয়াৰাৰ লগতে বিপদসীমাৰ ওপৰে বৈছে বৰাক নদী। ৰাজ্যৰ বান পৰিস্থিতি সামান্য উন্নতি ঘটিছে যদিও এতিয়া 30খন জিলাৰ বিস্তীৰ্ণ অঞ্চল বানৰ কবলত আছে। দুৰ্যোগ প্ৰশমন বিভাগৰ তথ্য অনুসৰি ৰাজ্যৰ শেহতীয়া বানত এতিয়ালৈকে 62গৰাকী লোকে হেৰুৱাইছে প্ৰাণ। চৰকাৰী তথ্য অনুসৰি বৰ্তমান ৰাজ্যৰ 30খন জিলাৰ 3518খন গাঁও বানৰ কবলত আছে। ৰাজ্যত বানপীড়িতৰ সংখ্যা প্ৰায় 24,20,612 আশ্ৰয় শিবিৰত আছে প্ৰায় 26,000 বানপীড়িত। পানী কমিলেও কিন্তু দুৰ্দশা তৰা নাই কাজিৰঙাৰ জীৱকুলৰ। উদ্যানখনৰ বিস্তীৰ্ণ অঞ্চল বৰ্তমানেও জলমগ্ন হৈ আছে, যাৰ পৰিপ্ৰেক্ষিতত বৰ্তমানেও নিৰাপদ আশ্ৰয় বিচাৰি ধাৱমান হৈ আছে বন্য জীৱকুল। ৰাষ্ট্ৰীয় উদ্যানৰ মিহিমুখত দেখা গ'ল এটা বৃহৎ হাতীৰ জাক। আনহাতে এখন অতিথিশালাত আশ্ৰয় লৈছে এটা গুঁয়ে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যাঘ্ৰ সংৰক্ষিত বনাঞ্চলৰ 230টা বন শিবিৰৰ ভিতৰত 75টা বন শিবিৰ এতিয়াও জলমগ্ন হৈ আছে। ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই প্ৰকাশ কৰা তথ্য মতে বিশ্বনাথ বন্যপ্ৰাণী সংমণ্ডলৰ এটা আৰু পূব অসম বন্যপ্ৰাণী সংমণ্ডলৰ অন্তৰ্গত অগৰাতলী বনাঞ্চলত 8টা, কহৰা বনাঞ্চলত 26টা, বাগৰি বনাঞ্চলত 26টা, বুঢ়াপাহাৰ বনাঞ্চলত 6টা বন শিবিৰ এলেকা জলমগ্ন। আনহাতে বানত 3টা গড় পোৱালিকে ধৰি মুঠ 770টা বন্যপ্ৰাণীৰ মৃত্যু হোৱাৰ বিপৰীতে উদ্যান কৰ্তৃপক্ষই 94টা বন্যপ্ৰাণী উদ্ধাৰ কৰিছে। আমি এতিয়া ইয়াত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা কাৰ্বি আংলং ফালে বন্যপ্ৰাণী ওলাই যোৱা এতিয়া ট্ৰেক কৰিবলৈ এতিয়া আমি ড্ৰোন ইউচেজ কৰি আছোঁ। ড্ৰোনৰ পৰা কোনখিনিত কি বন্য জীৱন কি কৰি আছে সেইখিনিটো আমি অলপ আমি মনিটৰ কৰিবলৈ এইটো আমাৰ ডিপাৰ্টমেণ্টে ষ্টেপ লৈছে এতিয়া। আৰু ভিতৰত যেনে নাৱেদি কিবা বন্যপ্ৰাণী কিবা সুবিধা আছে নেকি এইটো কি চিচুৱেশ্যন আছে সেইকেইটা চাবৰ কাৰণে মেইনলি চাউথ বাউণ্ডৰীত আমি এতিয়া মনিটৰিং কৰি আছোঁ কিন্তু সেই বন্যপ্ৰাণী কোনফালে ওলাই আছে সেইকেইটা চাব কাৰণে। এতিয়ালৈকে ইয়াত আমাৰ মেইনলি কৰিডৰ এৰিয়াত যিকোনো বন্যপ্ৰাণী আছে সেইকেইটাতো পাই আছে আমাৰ। বানৰ সময়ত কাৰ্বি পাহাৰলৈ যোৱা বন্য জন্তুৰ ড্ৰোনৰ সহায়ত নিৰীক্ষণ কৰিছে উদ্যান কৰ্তৃপক্ষই। একেদৰে উদ্যানৰ ভিতৰত আবদ্ধ বা মৃত বন্য জন্তু বিচাৰি নাও হাত নাৱেৰে অভিযান চলাইছে বনকৰ্মীয়ে।
কাৰ্বি পাহাৰত আশ্ৰয় লৈ থকা জীৱকুলে যাতে কোনো কাৰণতে অসুবিধাত পৰিব নোৱাৰে তাৰ বাবে লোৱা হৈছে কেতবোৰ ব্যৱস্থা। বানাক্ৰান্ত অঞ্চলসমূহত হাত নাৱেৰে টহল দিয়া দেখিবলৈ পোৱা গৈছে বনকৰ্মীসকলে। বন্যপ্ৰাণী সুৰক্ষাৰ বাবে অহৰ্নিশে পহৰা কৰি আছে কাজিৰঙাৰ বনকৰ্মীসকলে। ইতিমধ্যে দুৰ্গম অঞ্চলসমূহত ড্ৰোনৰ জৰিয়তে নিৰীক্ষণ কৰি আছে বনকৰ্মীয়ে। বানপানীৰ বাবে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ জন্তুসমূহ কাৰ্বি পাহাৰলৈ গমন কৰিছে। ভূটানৰ পৰা বৈ অহা বৰ নদীৰ পানীয়ে বিপদ মাতিছে তামোলপুৰ জিলাৰ পৰ্যটনস্থলী বগামাটিলৈ। ভূটানৰ পানীয়ে নিশ্চিহ্ন কৰিব পাৰ ভাৰত ভূটান সীমান্তৰ পৰ্যটনস্থলী বগামাটিৰ ত্ৰিসংগমস্থলী। বৰ নদীৰ পানীয়ে বগামাটি ডুং আৰু জাবৰা ডুং আৰু খৈৰানৈ ডুঙলৈ মাতিছে অশনি সংকেত। ভূটানৰ পৰা বৈ অহা জলস্তৰে বিধ্বস্ত কৰিছে জলসিঞ্চন বিভাগৰ তিনিটাকৈ ডুং। বগামাটিৰ দক্ষিণ দিশে গাৰ্ডৱাল নিৰ্মাণ নকৰিলে অস্থিৰে পানীত বুৰ যাব ভাৰত ভূটানৰ বগামাটি অঞ্চলৰ কেইবাখনো গাঁও। লগতে কৃষিভূমিৰ বাবে নিৰ্মাণ কৰা জলসিঞ্চন বিভাগৰ তিনিটাকৈ ডুং নোহোৱা হ'ব বৰ নদীৰ বুকুত। প্ৰতিদিনে হুৰাহুৰে বৈ অহা পানীৰ বাবে শংকিত বৃহত্তৰ বঙালীপাৰা দেওচুঙা আদি গাঁৱৰ ৰাইজ শীঘ্ৰে বগামাটি জাবৰা আৰু খৈৰানৈ ডুং সংযোগ কৈ গাৰ্ডৱাল নিৰ্মাণৰ দাবী জনাইছে স্থানীয় ৰাইজে। যদি গাৰ্ডৱালটো নহয় পানী বাৰিষা সময়ত এনেকুৱা ডাঙৰ পানী আহে ভূটানৰ পৰা, এই পানী দক্ষিণে যদি গাঁৱত উঠি যায় মোটামুটি আমাৰ খোৱাকপুৰ বাঙালীপাৰা তেনেকুৱা ঔবাৰী উত্তৰে যিখিনি আমাৰ ইয়াত বগামাটিত লাগে যিখিনি ৰাইজ আছে বহুত ক্ষতি হ'ব আৰু ঘৰ দুৱাৰ এৰি পেলাই গুচি যাব লগা হ'ব। সেইকাৰণে আমি যাতে তেনেকুৱা ঘটনা নঘটক আমি অনুৰোধ কৰিছোঁ। গাৰ্ডৱালৰ বাহিৰা আছে আমাৰ যিখিনি তিনিটা ডং আছে, ইয়াতে তিনিটা মুখানি আছে। মুখানিৰ পৰা দক্ষিণে যিটো আমাৰ ডং, এই ডঙৰ কি হয়তো আপোনাৰ কেনেল লাগিব, ডাঙৰ কেনেল লাগিব, ডাঙৰ কেনেল বনোৱা হোৱা নাই। ৰাজ্যত বানৰ সমান্তৰালকৈ ঠায়ে ঠায়ে খহনীয়া লৈছে ভয়ংকৰ ৰূপ। গংগাধৰ নদীৰ প্ৰলয়ংকাৰী বানে সম্পূৰ্ণৰূপে বিধ্বস্ত কৰিছে তামাৰ হাতৰ বাগডোগৰা। গংগাধৰ নৈৰ খহনীয়াৰ ফলত ইতিমধ্যে জাহ যোৱাৰ উপক্ৰম হৈছে গাঁওখনৰ বহুকেইটা ঘৰ। খহনীয়াৰ পৰা ৰক্ষা পাবলৈ নিশাৰ ভিতৰতে ঘৰ মাটি এৰি নিৰাপদ স্থানলৈ ঢাপলি মেলিছে নৈপৰীয়া ৰাইজ। বাগডোগৰা গাঁৱত গংগাধৰ নদীৰ প্ৰবল সোঁতে বিপদত পেলাইছে বহুকেইটা পৰিয়ালক, যাৰ ফলত চুবুৰীয়া অঞ্চলৰ লগতে যাতায়াত সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে গাঁওখনৰ। ইফালে কোনো এজন জনপ্ৰতিনিধিয়ে বৰ্তমান সময়লৈকে খবৰ নোলোৱাৰ অভিযোগ বানপীড়িতৰ। অতি সোনকালে গংগাধৰ নদীৰ মথৰি নিৰ্মাণৰ দাবী তুলিছে বন্যাৰ্থই। আমি এতিয়া কি কম, আমি বিচাৰিছো চৰকাৰৰ কাছত আবেদন আছে মোৰ। আমি সকলোৱে দুখীয়া মানুহ, আমাৰ গাঁওখন বাগডোগৰা গাঁৱত ইমান গংগাধৰ নদীয়ে গৰা খহনীয়াই আমাৰ ঘৰ বাৰী সব ভাঙি লৈ গ'ল। আৰু এটা গড় আছিলে ইয়াত, সেইটোও গৰা খহনীয়াই ভাঙি লৈ গ'ল। আমি এতিয়া আমাৰ ঘৰ বাৰী ভাঙি লৈ গ'লো, কিন্তু থব বুলি এতিয়া আমাৰ কোনো ঠাই নাই, আৰু আমাৰ থাকিবলৈ ঠাই নাই, আন কোনো আমাৰ মাটি নাই। এতিয়া আমাৰ খালি এই মাটি ভিটিখানি ৰৈছে, ঘৰ বাৰী একো নাই, এই গৰা খহনীয়াই লৈ গ'ল। তিনিচুকীয়াৰ জাগুণত অব্যাহত আছে আহাৰমহীয়া বানৰ তাণ্ডৱ। এইবাৰ বুঢ়ী দিহিঙৰ পৰিৱৰ্তে সংহাৰী বানৰ তাণ্ডৱৰ সৃষ্টি কৰিছে টিৰাপ নৈয়ে। শুকুৰবাৰ বিয়লি টিৰাপ নৈয়ে হঠাৎ ভয়ংকৰ ৰূপ ধাৰণ কৰিছে, আৰু যাৰ ফলত প্লাৱিত হৈছে জাগুণৰ কেইবাটাও জনবসতি অঞ্চল। ইয়াৰে ভিতৰত বিশেষকৈ শংকিত কৰি তুলিছে ৰামপুৰ সোণোৱাল গাঁৱৰ ৰাইজক। টিৰাপ নৈৰ বাঢ়নী পানীয়ে পলকতে চাৰিও দিশৰ পৰা আগুৰি ধৰিছে ৰামপুৰ সোণোৱাল গাঁও। হঠাতে পানী হোৱাত ধোৱা ধোৱা লাগিছে ৰাইজৰ মাজত। ৰামপুৰ সোণোৱাল গাঁৱৰ প্ৰায় 29টাকৈ পৰিয়াল টিৰাপ নৈৰ বাঢ়নী পানীৰ কবলৰ পৰা উদ্ধাৰ কৰা হৈছে। নিশাই গাঁৱৰ ৰাইজে টুলুঙা নাৱেৰে নিৰাপদ স্থানলৈ ৰাওনা হৈছে। এছ ডি আৰ এফৰ দলেও গাঁওবাসীক নিৰাপদ স্থানলৈ ওলাই অনাত সহায় কৰিছে। লাহে লাহে কেইবাখনো গাঁও ইতিমধ্যেই বানৰ কবলত পৰা পৰিলক্ষিত হৈছে। যিখিনি মানুহ আছিলে আজি আমি এছ ডি আৰ এফৰ সহযোগত আমি এই গোটেই মানুহখিনি উদ্ধাৰ কৰিলোঁ, আৰু বৰ্তমান সেই মানুহখিনিক আমি লামাগাঁও এল পি স্কুলত তেওঁলোকক থাকিবৰ কাৰণে ব্যৱস্থা কৰা হৈছে।
আর প্রায় আমার এই অঞ্চলত রাতেপার লোকে কোনো পানি নাছিলে, হঠাৎ দুঘন্টার ভিতর এনেকাকে পানিখিনি বাড়ি গল। আর ইফালে এনেধরণে বানৰ সংহার অব্যাহত আছে। সমান্তরালভাবে ভারত বাংলা সীমান্তত বানৰ প্রকোপ বৃদ্ধি পাইছে। করিমগঞ্জৰ ভারত বাংলা সীমান্তত কুশিয়ারার জলস্তর বৃদ্ধি হওয়ার ফলতে বানৰ কবলত পৰিছে কেইবাখনো গাঁও। সীমান্তর কাইটিয়া তারৰ সিপারে থকা ভারতৰ এখন অন্যতম গাঁও হৈছে লাফাশাইল গাঁও। আন্তঃরাষ্ট্রীয় সীমান্তর সিপারে থকা গাঁওখন বানৰ কবলত পৰিছে। এই সকলক উদ্ধাৰৰ বাবে বিএসএফৰ জওয়ান সকলো অহর্নিশে প্রচেষ্টা অব্যাহত রাখিছে। উল্লেখযোগ্য যে কাইটিয়া তারৰ বেৰৰ সিপারে থকা গাঁওখনৰ বাসিন্দাসকলে বিশেষ নিয়ম মানি ভারতলৈ অহা যোৱা কৰিবলগীয়া হৈছে। আগবঢ়াইছো গৰিষ্ঠ নন্দীৰ এক ৰিপৰ্ট। ইয়াতে আসলে পরিস্থিতি যিয়ে নহওক কিয় সীমা সুরক্ষা বলর যে কর্তব্য ইয়াত কিন্তু কোনো ত্রুটি নহয়। এয়া হৈছে করিমগঞ্জৰ ভারত বাংলা সীমান্তর লাফাচাইল এলাকা, আর এয়া আসলতে কাইটিয়া তারর বাহিরত নমেন্স ল্যান্ড। এই নমেন্স ল্যান্ডত যে অবস্থা ইয়াতে আসলতে আমি ইয়াতে দেখিবলৈ পাইছো যে কুশিয়ারা নৈ, যখন নৈয়ে ভারত বাংলাদেশের সীমা নির্ধারণ করেছে, নৈ সিফালে যে গছ গছনি দেখা গৈ আছে ইয়া বাংলাদেশের। আর এই কুশিয়ারা নৈ বর্তমানে এনেদরে অবস্থা হয়ে আছে, আর ইয়ার যে বারনির পানি আহি সম্পূর্ণরূপে সীমাত আহি পড়েছে। আর এই লাভাচাইল গাঁওত আসলতে কেইবাটাও পরিয়াল আছে কাইটিয়াতার, তেওঁলোকে বাহিরত ওলাই গৈছিলে যেতিয়া সীমা নির্ধারণ করা হয় কাইটিয়াতার বহু হয়। কিন্তু এই যে গাঁও, এই গাঁওত যে পানির যে প্লাবন দেখা গৈছে, এই পানির যে অবস্থা ইয়ার মাজতে কিন্তু যে বিএসএফ ইয়াতে কিন্তু কর্তব্যরত আছে। আর আমি দেখিবলৈ পাইছো কেনেদরে যে বানপানীত নামিও কর্তব্য, আর তেওঁলোকে যে যি সীমান্তর সুরক্ষার বাবে যিমান কি করিব লাগে করে আছে। লগতে ইমানে নহয় তেওঁলোকে কিন্তু গাঁওবাসীকো সহায় করে আছে। ইয়াতে আমি দেখিবলৈ পাইছো আন এক দৃশ্য, এই বিএসএফৰ জওয়ান সকলে তেওঁলোকে ইয়াতে আসলতে এই বানপানী যাতে না সোমায় ইয়ার কারণে কিন্তু তেওঁলোকে গাঁওর রাইজক রক্ষা করার বাবে ইয়াতে তেওঁলোকে নিজাববীয়াকৈ ইয়াতে মথাউরির দরে নির্মাণ করে আছে। পানি বানর যে কুশিয়ারা নৈর যে বারুণী পানি আছে, বারুণী পানি তেওঁলোকে রুদিবলৈ চেষ্টা করে আছে। ইয়ার গতিকে ভারতের যে সীমা সুরক্ষা বাহিনী, ভারতের সীমা সুরক্ষা বাহিনীর যে কেবল যেন তেওঁলোকৰ যে কর্তব্য আসলতে সীমান্ত পহরা দেওয়া, সীমান্ত পহরার বাহিরেও যে সামাজিক কাম কর্ম করব লাগে, যেহেতু এইখানে অঞ্চলত তেওঁলোকে কর্তব্যরত হয়ে আছে, আর ইয়ার বাবে তেওঁলোকে কর্তব্য করে আছে। আমি দেখিছো কর্তব্যত কোনো খামতি নাই। কিন্তু বাকি যদি কোয়া যায় যে গাঁওবাসীক রক্ষার ভাবে এই লাভাসের গাঁওত 65টা পরিয়াল আছে, যদি এই বানপানী সোমাই যায়, সোমাই গেলে কিন্তু ভয়ানক তাণ্ডবর সৃষ্টি হব। আর এই বারণী পানি রোধার চেষ্টা করে আছে এগারী স্থানীয় রাইজ আছে এই লাভাসের গাঁওর, কি কব কেইটা পরিয়াল আছে। আর এই যে দেখা গৈছে বারণী পানিয়ে আপনার ঘুরাই পালালে, কিন্তু বিএসএফে যথেষ্ট তৎপরতার কাম করে আছে আপনার বাবে, কি কব গেছে কালকে ফ্লাড হয়েছিল ওখানে আমরা নদীর কুশিয়ারা নদীর ফ্লাডটা হয়েছিল, লগেলগে লক্ষ্মীবাজার কুম্বিনী কমান্ডার 16 ব্যাটেলিয়ন আসিয়া তারা বস্তা উস্তা লইয়াই আমরা গ্রামের সব লোকে আমরা বান্টা দিয়ে আমরা আটাইছি। পানি অনেক গেছে, গড় দাদা খেরুর খেতি হয়েছে, খেরুর খেতি হয়েছে না, এরকম ভাবে গেছে। আর বিএসএফে আই আমরা রে বস্তা উস্তা দিয়ে আইয়া তারা আমরা রে সাহায্য সহায় করছে। মাদ্রাসা বিদ্যালয় প্রবেশ হক হেডলাইন্স।